জুবিন দাৰ মৃত্যু দিনাখনৰ পৰা বহুতে ইয়াৰ ওপৰত বিভিন্ন ধৰণৰ ভিডিঅ' বনাই আছে আজি ময়ো ভিডিঅ' বনাইছোঁ মই ভিডিঅ' বনাবলৈ আজি বাধ্য হৈ গৈছোঁ কিয়নো দুই এজন ব্যক্তিয়ে জুবিনদাক বহুত বেয়াকৈ কৈ আছে পাগল বুলি কৈছে ফটোৰামি বুলি কৈছে আপোনালোকে কি ধৰণৰ পাগল মই নাজানো কিন্তু জুবিন দা যি ধৰণৰ পাগল সেই পাগলক মই চেলুট জনাওঁ কিয়নো এইখন পৃথিৱীত পাগল মানুহেহে ইতিহাস ৰচনা কৰিব পাৰে জুবিন দা পাগল আছিল কাৰণে আজি জুবিনদাই ইতিহাস ৰচনা কৰি থৈ গুচি গ'ল আজি আপোনালোক যি ধৰণৰ পাগল সেই ধৰণৰ পাগলৰ লগত থাকি কিনে আপোনালোকে কি কৰিব পাৰিছে এবাৰ ভাবক কিন্তু জুবিন দাই যি ক্ষেত্ৰত পাগল আছিল সেই ক্ষেত্ৰত পাগল হোৱাৰ কাৰণে আজি জুবিন দাই গোটেই বিশ্ববাসীক কন্দুৱাই গ'ল ভাবকচোন আজি জুবিন দাই হেৰাই যোৱাৰ কাৰণে অসমখনেই কিবা খালী খালী লাগি গৈছে ইমান মানুহ আছে কিন্তু এজন ব্যক্তি এজন সুৰকা হেৰাই গৈছে কিন্তু গোটেই অসমখন খালী খালী অনুভৱ হৈ গৈছে আজি গোটেই বিশ্বই কান্দি আছে অসমবাসীক বাদেই দিয়ক গোটেই বিশ্বই জুবিন দাক লৈ কান্দি আছে এইখিনিয়ে প্ৰমাণ কৰে যে জুবিন দা ভগৱানতকৈও কম নাছিল গম পাইছে জুবিনদাক জুবিন দাই যে গান গাই অকল নিজৰ পকেটত পইচা ভৰাইছিল নিজৰ ঘৰখন চলিছিল তেনেকুৱা নহয় জুবিন দাই গান গোৱাৰ কাৰণে গান উলিওৱাৰ কাৰণে জুবিন দাই সেই গানখিনিক লৈ বহুতে ঘৰ চলাই আছিল এবাৰ মন কৰকচোন কেনেকৈ ঘৰ চলাইছিল আপোনালোকে যিহেতু এই ভিডিঅ'টি আপোনালোকে মোবাইলত চাই আছে এই মোবাইলটো যেতিয়া মানুহৰ হাতে হাতে নাছিল সেই সময়ছোৱালৈ এবাৰ মন কৰকচোন যেতিয়া গান আহে তেতিয়া নতুন গান আহে কিমান দোকানীয়ে জুবিন দাৰ গানৰ কেছেট বিক্ৰী কৰি বিক্ৰী কৰি নিজৰ ঘৰ চলালে নিজৰ ল'ৰা ছোৱালীক পঢ়াই শুনাই পঢ়াই শুনাই ডাঙৰ মানুহ কৰিলে ভাবক এবাৰ যেতিয়া ডেক ডেকৰ কেছেট আছিল ডেক কেছেট ৰীল আছিল তাৰপিছত চি ডি আছিল চি ডি কেছেট বিক্ৰী কৰিছিল ভাবক অকল জুবিন দাই ইনকম কৰা নাছিল ইয়াত বহু হাজাৰ হাজাৰ লাখ লাখ লোকে জুবিন দাৰ গান জুবিন দাৰ ভিডিঅ'বিলাকক লৈ কিনে বেপাৰ কৰি আছিল জুবিন দাৰ গান ভিডিঅ' বিক্ৰী কৰি কিনে ঘৰ চলাইছিল ল'ৰা ছোৱালী পঢ়া শুনাই বহুলোকে ডাঙৰ মানুহ কৰিলে আৰু জুবিন দা গানত বহু শিল্পীয়ে অভিনয় কৰি কিনে ঘৰ চলাইছে ঘৰ চলাইছিল হয় নহয় এবাৰ ভাবকচোন অকল জুবিন দাই ইনকম কৰিছিল তেনেকুৱা নহয় জুবিনদাই এনেকুৱা ধৰণৰ কাম কৰিছিল জুবিন দাই এনেকুৱা কাম কৰিলে যিটো কামত অকল নিজৰ নহয় গোটেই অসমবাসী গোটেই বিশ্ববাসীৰ কাৰণে যাতে বেনিফিট হয় তেনেকুৱা কাম কৰিলে অকল জুবিন দাই ইনকম নকৰিলে সকলোৱে ইনকম কৰিলে জুবিনদাৰ যি কষ্ট ত্যাগ আছিল সেই কষ্টৰ ফলত সেই ত্যাগৰ ফলত অকল জুবিন দাই ইনকম কৰি খোৱা নাছিল বহু লোকক জীয়াই থকাৰ কাৰণে এটা ৰাস্তাও মুকলি কৰি দিছিল চাওকচোন কাম কৰিছিল জুবিন দাই গান গাইছিল জুবিন দাই কিন্তু ইনকম কৰিছে হাজাৰ হাজাৰ দোকানী হাজাৰ হাজাৰ মানুহে হাজাৰ হাজাৰ অভিনেতা অভিনেতা অভিনেত্ৰীসকলে ভাবক সেইকাৰণে জুবিনদা মহান আজি জুবিনদাই অকল এইখিনি ক্ষেত্ৰতে নহয় বহুত কিছু অসমক লৈ কাম কৰিছিল বহুত ভাল ভাল কাম কৰি থৈ গৈছে সেইটো কাৰণে আজি বিশ্ববাসীয়ে তেখেতক লৈ কিনে আজি দুখ অনুভৱ কৰে সেৱাই যোৱাৰ কাৰণে আৰু তেখেত সঁচাকৈ এইখিনি ক্ষেত্ৰত অসমক লৈ কলা সংস্কৃতিক লৈ পাগল আছিল অসমত উঠি অহা নতুন যুৱ প্ৰজন্মক লৈ পাগল আছিল কেনেকৈ আমাৰ অসমৰ কলা সংস্কৃতিক আগুৱাই নিওঁ তাৰ কাৰণে পাগল আছিল কেনেকৈ শিল্পী জগতখন দুখো স্মান আগুৱাই নিওঁ তাৰ ক্ষেত্ৰত চেষ্টা কৰিছিল তো এইখিনি ক্ষেত্ৰত পাগল আছিল কাৰণে আজি গোটেই বিশ্ববাসীক কন্দুৱাই যাব পাৰিলে আজি গোটেই বিশ্ববাসীয়ে তেখেতক সন্মান দিছে গতিকে ভাবক এতিয়া জুবিন দাৰ মৃত্যুত বহুতে শ্ৰদ্ধাঞ্জলি দিছে কিন্তু আপোনাৰ মৃত্যুত কোনে শ্ৰদ্ধাঞ্জলি দিব এবাৰ ভাবক গতিকে কাৰোবাক কথা এটা কোৱাৰ আগত অলপ আমি ভাবিব লাগে যে যেনেকৈ বিহু মঞ্চত কিছুমান জুবিন দাৰ লগত তৰ্ক হয় এতিয়া সেই তৰ্কটোতো এনেই নহয় কিন্তু কোনোবাই ভিডিঅ' কৰি কিনে ইউটিউবত ফেচবুকত দি দিয়ে জুবিন দাই বোলে আজি আমুকত ফাংচন কৰিব গৈ এনেকুৱাখিনি কৰিলে তেনেকুৱাখিনি কৰিলে কিন্তু সেইটো কিয় কৰিলে এবাৰ জানো সেই কথাটো আপোনালোকে উল্লেখ কৰিলে নকৰিলে কিন্তু তেখেতৰ বেয়া দিশটো দেখাই থাকিলে কিন্তু তেখেতে কিয় সেইটো কৰিবলৈ বাধ্য হ'ল সেইটো কেতিয়াও কিন্তু নেদেখালে গতিকে মই ক'ব বিচাৰোঁ আনক কিবা এটা কোৱা আগত এবাৰ চালি জাৰি চাব লাগে নিজকো ভাবিব লাগে নিজে কি কৰি আছে তেখেতে বহুত কিবা কিবি কৰি থৈ গ'ল বহুত দুখীয়া লোকক সহায় কৰি থৈ গ'ল অসমখন হকে বহু কিছু ভাল ভাল কাম কৰি থৈ গ'ল আজি জুবিন দা গোটেই অসমবাসীৰ কাৰণে প্ৰাণ আছিল বায়ু আছিল উশাহ নিশাহ আছিল আজি সেই এজন ব্যক্তি হেৰাই যোৱাৰ কাৰণে আজি গোটেই অসমখন খালী খালী লাগি গৈছে আপোনালোকে যে বেয়াবাকৈ কিছুলোকে যে কৈ আছে আপোনালোকে এই কথাটো অনুভৱ কৰিছেনে নেজানো কিন্তু এই কথাটো যিসকলে দুখ কৈছে জুবিন দাই সেৱাই যোৱাক লৈ কিনে তেওঁলোকক এবাৰ সুধিব তেওঁলোকে আপোনালোকক ভালকৈ বুজাই কৈ দিব তেখেতক কি অৱদান আছিল তেখেতে কিয় তেখেত কিয় মহান আছিল সকলোৰে বাবে এই গোটেই কথাখিনি হয়তো জুবিন দাৰ বিষয়ে ভালকৈ নজনা ব্যক্তিও কৈ দিব পাৰিব গতিকে এইখিনিয়ে কথা মোৰ ফালৰ পৰা ক'লোঁ নাজানো ক'ৰবাত ক'তো কওঁতে ভুল ভণ্টিও হ'ব পাৰে সেইখিনি ক্ষমা কৰিব যিহেতু মই সহ্য কৰিব মানে নোৱাৰিলোগৈ আৰু যিহেতু দুই এজন ব্যক্তিয়ে জুবিনদাক লৈ কিনে বেয়াকৈ কোৱাৰ কাৰণে এইখিনিয়ে কথা বাকী ভিডিঅ' দি চোৱাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ